কিন্তু তেখেতৰ যেটো ভিডিঅৰ কাম কৰা লাইন হেতু সম্পূৰ্ণ বেলেগ। তেখেতে হি আমি দুটা মুস্তাফিজৰ আৰু মই ভাল বন্ধু, বেলেগে আমাক লৈ বিতৰ্ক কৰাটো মানে ভাল বেয়া হৈছে আৰু। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক মাই ইউটিউব চেনেল। তো বন্ধুসকল, আপোনালোকে জানে যে এইকেইদিন মুস্তাফিজুর রহমান আৰু ডিম্পু বৰাক লৈ বহুত বিতৰ্ক চলি আছে। অ' ভাই বান কৰো না, আও কি কৈ আছে, কপিট লাগি যাব ভাই। কিন্তু চাবলৈ গ'লে ডিম্পু বৰুৱাতকৈ মুস্তাফিজুর রহমান বহুত মানে ধনী ইউটিউবাৰ হয়। তাৰ ছাবস্ক্রাইবাৰ চাব গ'লে 5.41 মিলিয়নছ আৰু ডিম্পু বৰুৱাৰ পৰা 1.6 মিলিয়নছ, প্ৰায় 2 মিলিয়ন হ'ব হৈ গ'ল। কিন্তু এই বিষয়ে ডিম্পু বৰুৱাই কি ক'লে শুনক। দুদিনমান আগত ছ'চিয়েল মিডিয়াত খুব মানে বিতৰ্ক এটা হৈছিল যে অসমৰ 1 নম্বৰ ইউটিউবাৰজন কোন, আপুনি এই ক্ষেত্ৰত কি ক'ব? পোনপ্ৰথমতেতো মুস্তাফিজুর রহমান তেখেত মোৰ খুব ভাল বন্ধু। তেখেত বহুত আগৰ পৰা মই তেখেতক চিনি পাওঁ আৰু তেখেতৰ কথা মই আনকি নিউজতো কৈছিলোঁ, তেখেতে শ্বেয়াৰ কৰিছিল। কিন্তু তেখেতৰ যিটো ভিডিঅ'ৰ কাম কৰা লাইন সেইটো সম্পূৰ্ণ বেলেগ। তেখেতে হিন্দীত ভিডিঅ' বনায়, তেখেতৰ টীম আছে, তেখেতে গানত ভিডিঅ' বনায় আৰু তেখেতৰ ভিউৱাৰ্ছ গোটেই পৃথিৱীত, মানে বাংলাদেশৰ মানুহেও চায়, পাকিস্তানৰো চায়, আমেৰিকাৰো চায়, কাৰণ তেখেতে গানত এটা মানে ষ্টৰী ক্ৰিয়েট কৰে। সেইটো সঁচাকৈ তেখেতৰ মানে যিটো এটা যিয়ে নহওক কিয় মানে টেলেণ্টটো মানিব লগা, যাৰ দ্বাৰা তেওঁ ভিউৱাৰ্ছ পাইছে। কাৰণ ভিউৱাৰ্ছ এনে নাপায়, মিলিয়নলৈকে মিলিয়ন ভিউৱাৰ্ছ এনে নাপায়, তাত কিবা এটা থাকিব লাগিব যিটো দিব পাৰিছে। কিন্তু মই হৈছোঁ অসমীয়া, অসমীয়া ভাষাত ভিডিঅ' বনাওঁ, তো মোৰ বস্তু বেলেগ, তেখেতৰ বস্তু বেলেগ। আৰু নাম্বাৰ ওৱান নাম্বাৰটোৰ কথা যিটো কৈছে, পৃথিৱীত নাম্বাৰ ওৱান নাম্বাৰটো সদায় এজন মানুহ এনেকৈ সদায় থাকিব নোৱাৰে, কিছুমান নাম্বাৰ ওৱান হয়, কিছুমান নাম্বাৰ টু হয়। গতিকে নাম্বাৰ ওৱান নাম্বাৰটো বুলি মই নাভাবোঁ, জাষ্ট আমি ভাবোঁ যে আমি ইউটিউবত ভিডিঅ' বনাওঁ আৰু ইউটিউবাৰ সেনেকুৱা আৰু। কথাটো হ'ল কি যে বিতৰ্ক হ'ব নালাগে ইউটিউবাৰসকলৰ মাজত, এটা বিতৰ্ক মানে ৰাইজে ক্ৰিয়েট কৰিব নালাগে ছ'চিয়েল মিডিয়াত। এতিয়া আমাৰ দুটাতো ভাল বন্ধু, আমি দুটা মুস্তাফিজৰ আৰু মই ভাল বন্ধু, বেলেগে আমাক লৈ বিতৰ্ক কৰাটো মানে অলপ ভাল বেয়া হৈছে আৰু। চ' বন্ধু বান্ধৱীসকল, শুনিলে ডিম্পু বৰুৱাই কি ক'লে নিজৰ মুখেৰে, বিতৰ্ক কৰাটো ভাল নহয়। ডিম্পু বৰুৱাই নিজে ক'লে সিহঁতৰ মানে কেনেকুৱা। চ' ভিডিঅ'টো ইমান আছে, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, একেবাৰে নাপাহৰিব। ধন্যবাদ।